হাই গাইজ ৱেলকাম বেক টু আৱাৰ চেনেল ইডু দৰঙী হয় মই আপোনালোকক প্ৰতিশ্ৰুতি দিছিলোঁ যে মই প্ৰতিদিনে দহটাকৈ ম'ষ্ট ইম্পৰ্টেণ্ট কুইচন লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম ছ' আজি মই চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ দহটা ম'ষ্ট ইম্পৰটেণ্ট কুইচন লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি হয় এইখিনিতে কৈ থওঁ আজিৰ এই দহটা কুৱেশ্যনে আপোনালোকক আগন্তুক টেট পৰীক্ষাত বহু পৰিমাণে উপকৃত কৰিব আৰু সেয়ে আপোনালোকে যাতে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই কাৰণ ভিডিঅ'টোৱে আপোনালোকক আগন্তুক যি টেট পৰীক্ষা সেই টেট পৰীক্ষাত বহু পৰিমাণে উপকৃত কৰিব লগতে আপোনালোকৰ কনচেপ্ট বহু পৰিমাণে বিল্ড হ'ব বুলি মোৰ ধাৰণা গতিকে দেৰি নকৰিবলৈ আমি আমাৰ প্ৰথম কুৱেশ্যনটোলৈ আগবাঢ়ো হয় আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল আপোনালোকে স্ক্ৰীণত চাইছে আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল পেভ লবে পৰীক্ষা চলাইছিল পেভ লবে পৰীক্ষা চলাইছিল অৰ্থাৎ পেভলভ আছিল এজন অনুবন্ধনবাদ অনুবন্ধনবাদৰ সমৰ্থক আৰু তেওঁৰ লগত আছিল পেভলভ স্কিনাৰ আৰু ৱাটন অৰ্থাৎ তিনিজন আছিলে আৰু অনুবন্ধনবাদৰ অনুবন্ধনবাদৰ পৃষ্ঠপোষক বা উদ্ভাৱক বুলি ক'লে আমি পেবলভকে বুজি পাওঁ যিয়ে নহওক অনুবন্ধনবাদ অৰ্থাৎ কণ্ডিশ্যনিং যিটো থিয়ৰি সেই কণ্ডিশ্যনিং থিয়ৰীৰ মূল তিনিজন ব্যক্তি আছিলে এজন হ'ল পেবলভ এজন হ'ল ৱাটচন আৰু এজন হ'ল স্কিনাৰ হয় আমি যোৱা ভিডিঅ'ত শিকিছিলোঁ যে পেবলভে এটা পৰীক্ষা চলাইছিল তেওঁৰ অনুবন্ধন বাদৰ যিটো থিয়ৰি সেই থিয়ৰীত পেপ্লৱে এটা পৰীক্ষা চলাইছিল আৰু সেই পৰীক্ষাটো কিশৰ ওপৰত চলাইছিল আজিৰ আমাৰ কুৱেশ্যন হ'ল পেৱ্লৱে পৰীক্ষা চলাইছিল অপশ্যন নম্বৰ ওৱান মেকুৰীৰ ওপৰত মাছৰ ওপৰত চিম্পাঞ্জীৰ ওপৰত কুকুৰৰ ওপৰত ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল কুকুৰৰ ওপৰত হয় আপোনালোকে চাওক স্ক্ৰীণত চাওক যে পেব্লৱে কি কৰিছিল এটা কুকুৰ আৰু এটুকুৰা মাংস কিছুমান কিতাপত মাংস অলপ মাংসৰ কথা আছে কিছুমান কিতাপত এটুকুৰা মাংসৰ কথা আছে যিয়ে নহওক কুকুৰ আৰু মাংস বুলি আমি জানিলে হ'ল কুকুৰ আৰু এটুকুৰা মাংসৰ ওপৰত কি কৰিছিল পৰীক্ষাটো বা এক্স এক্সপেৰিমেণ্টটো কৰিছিল প্ৰথমে তেওঁ আৰু এক্সপেৰিমেণ্টটো কৰাৰ কাৰণে তেওঁৰ কুকুৰ এটুকুৰা মাংস আৰু এটা বেল বেলৰ প্ৰয়োজন হৈছিলে তেওঁ প্ৰথম অৱস্থাত কি কৰিছিল কুকুৰটোক কি এটুকুৰা মাংস দিছিলে আৰু মাংস দিয়াৰ পিছত এটা বেল বজাই দিছিলে এনেকৈ এই বিষয়ে আমি পিছত ভালকৈ আলোচনা কৰিম কমপ্লিট অনুবন্ধন বা থিয়ৰীটো এতিয়া আমাৰ কুৱেশ্যন হ'ল তেওঁ চলোৱা পৰীক্ষাটো কি কাৰ ওপৰত কৰিছিল তেওঁৰ চলোৱা পৰীক্ষাটো কুকুৰৰ ওপৰত কৰিছিল কুৱেশ্যন নম্বৰ ফ'ৰ ইজ দ্য ৰাইট এন্সাৰ তাৰপিছৰ কুৱেশ্যনটোলৈ যাওঁ যে দুই নম্বৰ কুৱেশ্যনটো আছে চিম্পাঞ্জীৰ ওপৰত পৰীক্ষা চলোৱা প্ৰকৃতিবাদীজন অপশ্যন নম্বৰ ওৱান ফেভলভ টু কফকা থ্ৰী কহলাৰ ফ'ৰ ৱাৰ্থিমাৰ আমি শিকিছিলোঁ যে গেষ্টাল্ট বাদ বা সামগ্ৰিকতাবাদ গেষ্টালবাদ বা সামগ্ৰিকতাবাদ বাদৰ যিসকল সমৰ্থক বা ছাপৰ্টাৰ আছিলে তেওঁলোকৰ তেওঁলোকক প্ৰকৃতিবাদী বুলি জনা গৈছিল আৰু সেইকেইজন ব্যক্তি আছিল কহলাৰ কফকা আৰু ৱাৰ্টিমাৰ এতিয়া আমাৰ কুৱেশ্যনটো হ'ল সেই তিনিজন ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তি তিনিওজনে প্ৰকৃতিবাদী আছিল সেই তিনিওজনৰ কোনজনে কি কৰিছিল চিম্পাঞ্জীৰ ওপৰত পৰীক্ষা চলাইছিল আৰু আমি শিকিছিলোঁ চিম্পাঞ্জীটোৰ নাম আছিল চুলতান এই পৰীক্ষাটো চলাইছিল কহলাৰ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল কহলাৰ কাৰণ তিনিজন আছিল কফকা কহলাৰ অৰ্থিমাৰ কহলাৰে চিম্পাঞ্জীৰ ওপৰত অৰ্থাৎ চুলতান নাম্বাৰ চিম্পাঞ্জীটোৰ ওপৰত পৰীক্ষাটো চলাইছিল আপোনালোকে স্ক্ৰীণত চাওক তেওঁ চিম্পাঞ্জী আৰু এথুক কল জৰিয়তে কি কৰিছিল পৰীক্ষাটো চলাইছিল আৰু পৰীক্ষাটোৰ জৰিয়তে তেওঁ কি কৰিছিল যে এজন ব্যক্তি যে অংশ অংশকৈ নিশিকাকৈ যে একেবাৰে হ'ল এজ এ হ'ল কেনেকৈ তেওঁৰ আভ্যন্তৰীণভাৱে তেওঁ মানসিকভাৱে চিন্তা কৰি এটা কমপ্লিট ৰিজাল্ট দিব পাৰে সেই সেই বিষয়ে কি কৰিছিল পৰীক্ষাটো চলাইছিল আৰু তাৰ কাৰণে সেই চিম্পাঞ্জীটো ওচৰত কেইটামান সৰু সৰু লাখুটি বা ষ্টিক থৈ দিছিল আৰু সেই ষ্টিককেইটা লাহে লাহে চিম্পাঞ্জীটোৱে প্ৰথম অৱস্থাত এটা লাথেৰে কি কৰিছিল চেষ্টা কৰিছিল কলটো তেওঁ পাৰিব পৰা বা কলটো তাৰ পৰা আনিব পৰা নাছিল তাৰপিছত তেওঁ চিন্তা কৰি কৰি ডাঙৰ ষ্টিকটো বা ষ্টিক লগাই লগাই কি কৰিছিল শেষত কি কৰিছিল কলটো তেওঁ খাব পাৰিছিল আপোনালোকে সেইটো নিশ্চয় স্ক্ৰীণত চাই আছে এতিয়া তেওঁ ইয়াৰ আমাৰ কুৱেশ্যন এন্সাৰটো হ'ল কহলাৰ তাৰপিছৰ কুৱেশ্যনটো হ'ল নাম্বাৰ থ্ৰী কুৱেশ্যনটো হ'ল যে হিট অ'ৰ মিছ থিয়ৰি বুলিলে কাক বুজা যায় বা হিট অ'ৰ মিছ থিয়ৰী কাৰ লগত জড়িত এইখিনিত কৈ থওঁ হিট অ'ৰ মিছ থিয়ৰিক হ'ল ভুল বা শুদ্ধ পদ্ধতি ভুল বা শুদ্ধ পদ্ধতি এতিয়া এই থিয়ৰীটো কাৰ লগত জড়িত তলৰ চাৰিটা অপশ্যন দিয়া আছে এটা হ'ল অন্তৰ্দৰ্শন পদ্ধতি এটা হ'ল অনুকৰণ পদ্ধতি এটা হ'ল প্ৰচেষ্টাৰ ভুল পদ্ধতি চাৰি নম্বৰটো দিয়া আছে অপশ্যন নম্বৰ এ আৰু বি দুয়োটাই এতিয়া আমাৰ শুদ্ধ এন্সাৰটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতি কাৰণ প্ৰচেষ্টা আৰু ভুল পদ্ধতিক আমি কি কৰিব পাৰোঁ হিট আৰু মিছ থিয়ৰী বুলিও ক'ব পাৰোঁ এই পদ্ধতিটো আমাৰ কানেক্টিভিজম অৰ্থাৎ সংযোগবাদ তত্বৰ লগত জড়িত আছিল আৰু সংযোগবাদ তত্বৰ আৰু এটা পদ্ধতি কি আছিল থিয়ৰি সংযোগবাদ তত্বৰ তত্বক আমি এছ আৰ তত্ব বুলিও ক'ব পাৰোঁ বা চুক্তি তত্ত্ব বুলিও ক'ব পাৰোঁ আৰু এটা আজি পালোঁ হিট আৰু মিছ থিয়ৰী এইটো প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ লগত জড়িত গতিকে আমাৰ শুদ্ধ এন্সাৰটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতি মই এইখিনিতে এটা ক্লিয়াৰিফিকেশ্যন দিব বিচাৰিছোঁ আপোনালোকক মই মই যোৱা খৰ্ণ নম্বৰ টু ভিডিঅ'টোত কুৱেশ্যন নম্বৰ টু তাত মই অনুবন্ধন বাট শব্দটো মই বাৰে বাৰে তাত ইনচাইট থিয়ৰী বুলি উচ্চাৰণ কৰিছিলোঁ আৰু সেইটো মোৰ অজানিতে বা আনফুনেটলি মোৰ অজানিতে এই ভুলটো হৈছিলে তাৰপিছত মই যেতিয়া ভিডিঅ'টো প্লে' কৰি আপলোড কৰাৰ পিছত চালোঁ যে তাত মোৰ এই কথাটো ভুল হৈছে আৰু তাৰ কাৰণে মই অলৰেডি ভিডিঅ'ত মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰি বিচাৰিছোঁ আৰু তাত যিটো অনুবন্ধনবাদক আমি কণ্ডিশ্যন থিয়ৰি বুলি কওঁ সেই কথাটো মই স্পষ্টিকৰণ দিছোঁ গতিকে আপোনালোকে সেই ভিডিঅ'টো যদি যেতিয়া চাব তাত যিটো মই ভুল শব্দ ইউজ কৰিছোঁ কণ্ডিশ্যন এই ইনচাইট থিয়ৰি সেইটো আপোনালোকে শুধৰাই ল'ব সেইটো কণ্ডিশ্যনিং থিয়ৰী কাৰণ অন্তৰ্দৰ্শন পদ্ধতিটোক আমি ইনচাইট থিয়ৰি বুলি কওঁ মই তাক কণ্ডিচ অনুবন্ধনবাদক মই কি কৰিছিলোঁ কণ্ডিশ্যনিং বুলি ইনচাৰ থিয়ৰী বুলি কৈ দিছিলোঁ এতিয়া আমি কি পালোঁ কুৱেশ্যন নম্বৰ থ্ৰীৰ এন্সাৰটো হ'ল প্ৰচেষ্টাৰ ভুল পদ্ধতি অৰ্থাৎ অপশ্যন নম্বৰ থ্ৰী ইজ দ্য ৰাইট এন্সাৰ এতিয়া আমি যাওঁ আমাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰলৈ কুৱেশ্যন নম্বৰ ফ'ৰত আছে থৰ্ণডাইক শিকনৰ নীতিৰ পিতৃ অৰ্থাৎ থৰ্ণাইক ইজ দ্য ফাদাৰ অফ লছ অফ লাৰ্ণিং থৰ্ণাইক হ'ল শিকনৰ নীতিসমূহৰ পিতৃ গতিকে কোনটো শিকনৰ নীতি অৰ্থাৎ তেওঁৰ কোনটো শিকনৰ নীতি এতিয়া আমাৰ কুৱেশ্যনত অপশ্যনত আছে প্ৰথমটো আছে প্ৰস্তুতিৰ নীতি অৰ্থাৎ লছ অফ ৰেডিনেছ দুই নম্বৰত আছে ফুল অনুশীলনৰ নীতি অৰ্থাৎ লছ অফ এক্সাৰচাইজ নাম্বাৰ থ্ৰীত আছে ফলাফলৰ নীতি অৰ্থাৎ লছ অফ ইফেক্ট আৰু নাম্বাৰ ফ'ৰত আছে ওপৰৰ সকলো এতিয়া চাওক থণ্ডাক হ'ল শিকনৰ নীতিসমূহৰ পিতৃ আৰু শিকনৰ নীতি বুলি ক'লে আমাৰ মাত্ৰ তিনিটা নীতি আছে আৰু সেই তিনিটা নীতি থণ্ডাকেই উলিয়াইছিল বা থণ্ডাকেই দিছিল আৰু সেই তিনিটা নীতি হ'ল প্ৰস্তুতিৰ নীতি অনুশীলনীৰ নীতি আৰু ফলাফলৰ নীতি গতিকে এই প্ৰশ্নটোত তিনিওটা নীতি উঠাই দিয়া হৈছে গতিকে ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ ফ'ৰ ওপৰৰ সকলো এইখিনিত কৈ থওঁ থণ্ডাইকে তেওঁৰ যিটো মূল নীতি সেই মূল নীতিক তিনিটা শিকনৰ মূল নীতি তিনিটা দিছিল আৰু কেইটামান গৌণ নীতি অৰ্থাৎ ছেকেণ্ডাৰী নীতিও বা লও দিছিলে সেই বিষয়ে আমি পিছত শিকিম এতিয়া কুৱেশ্যন নম্বৰ ফাইভ চাওক শিকনৰ গৌণ নীতিটো কুৱেশ্যনত আছে শিকনৰ গৌণ নীতিটো এতিয়া আমাৰ কুৱেশ্যন কি উলাব লাগে কি উলিয়াব লাগে কি শিকণের গৌণ নীতি অর্থাৎ সেকেন্ডারি ল অফ লার্নিং আমি উলিয়াব লাগে কুয়েশনটেরপা অপশন নম্বর ওয়ানত আছে প্রস্তুতির নীতি টুত আছে ফলাফলৰ নীতি থ্রীত আছে অনুশীলনীর নীতি ফোর্থ আছে মনোভাবর নীতি আমি লাস্ট কুয়েশন আলোচনা করল শিকনের মূল নীতি তিনটায় সেই তিনটা হল প্রস্তুতির নীতি ফলাফলৰ নীতি আর অনশীলনীর নীতি গতিকে এই তিনিটা হ'ল প্ৰাথমিক বা মূল নীতি ইয়াৰ বাহিৰে যিবিলাক নীতি আমি পাম সেই গোটেইখিনিক আমি ক'ম গৌণ বা ছেকেণ্ডাৰী ল গতিকে ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব মনোভাৱৰ নীতি আপোনালোকে মনত ৰাখিব মূল নীতি তিনিটা আপোনালোকে মনত ৰাখি মনত ৰাখিব প্ৰস্তুতিৰ নীতি ফলাফলৰ নীতি আৰু অনুশীলনীৰ নীতি এই নীতিকেইটাৰ বাহিৰে যি নীতিয়ে নিদিয়া কিয় সেইকেইটা হ'ল গৌণ নীতি মই আশা কৰোঁ আপোনালোকে বস্তুটো বুজি পাইছে এতিয়া কুৱেশ্যন নম্বৰ ছিক্সলৈ আগবাঢ়োঁ এতিয়া কুৱেশ্যন নম্বৰ ছিক্স কি আছে গেষ্টাল তত্ত্বৰ লগত জড়িত গেষ্টাল তত্ত্বক আমি সামগ্ৰিকতাবাদ বুলি কওঁ আৰু সামগ্ৰিকতাবাদীসকল আছিল প্ৰকৃতিবাদী আৰু তেওঁলোক আছিল তেওঁলোক আছিল কহলাৰ কফকা আৰু ৱাৰ্থিমাৰ আৰু তেওঁলোকৰ যিটো গেছ টাল তত্ব সেই গেছাৰ তত্বৰ লগত জড়িত এটা নীতি আছিলে সেইটো হ'ল অন্তৰ্দৰ্শন নীতি বা ইনচাইট পদ্ধতি বা ইনচাইড থিয়ৰী গতিকে ইয়াৰ শুদ্ধ এন্সাৰ আমি উলিয়াব লাগে ইয়াত কুৱেশ্যনটো আছে গেছ টাল তত্বৰ লগত জড়িত অপশ্যন আছে অপশ্যন নম্বৰ ওৱান আছে প্ৰচেষ্টাৰ ভুল পদ্ধতি এইটো হ'ব নোৱাৰে এইটো হ'ল আমাৰ সংযোগ বা তত্বৰ লগত জড়িত থণ্ডাইকৰ তাৰপিছত আছে অন্তৰ্দৰ্শন পদ্ধতি তাৰপিছত আছে অনুকৰণ পদ্ধতি অনুকৰণ পদ্ধতিটো আমাৰ অনুবন্ধনবাদ পদ্ধতিৰ লগত জড়িত তাৰপিছত আছে ওপৰৰ এটাও নহয় চাওক অন্তৰ্দৰ্শন পদ্ধতি হ'ল যে গেষ্টাল তত্তৰ লগত জড়িত এটা পদ্ধতি আৰু এইটো এটা আভ্যন্তৰীণ বা মানসিকভাৱে আচৰণৰ অধ্যয়ন কৰা এটা বিষয় সেইকাৰণে ইয়াক অন্তৰ্দৰ্শন পদ্ধতি বুলি কয় ইয়াক আমি ইয়াক এই নীতিয়ে কি কৰে খণ্ড খণ্ড বিষয়তকৈ যে সম্পূৰ্ণ এটা ৰিজাল্ট দিয়াত কি কৰে আশা কৰে বা চেষ্টা কৰে গতিকে গ্ৰেষ্টাল তত্বৰ লগত জড়িত জড়িত পদ্ধতিটো হ'ল অন্তৰ্দৰ্শন পদ্ধতি ইয়াৰ শুদ্ধ এন্সাৰটো কি হ'ব অপশ্যন নম্বৰ টু অন্তদৰ্শন পদ্ধতি তাৰপিছত আমি যাওঁ কুৱেশ্যন নম্বৰ ছেভেনলৈ কুৱেশ্যন নম্বৰ ছেভেনত দিয়া আছে অনুশীলন অনুশীলন নীতিৰ ভাগ দুটা অনুশীলন নীতিৰ ভাগ দুটা আৰু সেই দুটা কি এক নম্বৰত আছে ব্যৱহাৰ নীতি আৰু অব্যৱহাৰ নীতি অৰ্থাৎ লজ অফ ইউজ এণ্ড লছ অফ ডিচ ইউজ অৰ্থাৎ যি যিবিলাকক আমি ব্যৱহাৰ কৰোঁ আৰু যিবিলাকক আমি ব্যৱহাৰ নকৰোঁ অনুশীলন নীতিৰ ভাগ দুটা এটা হ'ল ব্যৱহাৰ নীতি আৰু এটা হ'ল অব্যৱহাৰ নীতি আৰু শুদ্ধ এন্সাৰ এইটোৱে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এন্সাৰ তাৰপিছত দিয়া আছে অপশ্যন নম্বৰ টুত আছে আনন্দ আৰু নিৰানন্দৰ নীতি এইটো হ'ল আমাৰ এইটো হ'ল আমাৰ ফলাফলৰ নীতিৰ এটা আন এটা নাম ফলাফল নীতিৰে ভাগ বুলি ক'ব পাৰোঁ আৰু এটা হ'ল সন্তুষ্টি নীতি আৰু অসন্তুষ্টিৰ নীতি এইটো হ'ল আমাৰ ফলাফল নীতিৰ আৰু এটা ভাগ গতিকে আৰু ফ'ৰ নম্বৰত আছে ওপৰৰ এটাও নহয় গতিকে শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ওৱান ব্যৱহাৰ নীতি আৰু অব্যৱহাৰ নীতি অৰ্থাৎ অনুশীলন নীতি দুটা ভাগ এটা হ'ল ব্যৱহাৰ নীতি আৰু এটা হ'ল অব্যৱহাৰ নীতি ইয়াৰ জৰিয়তে কি কৰিব পাৰোঁ যে আমি যেতিয়া কোনো এটা বস্তু ব্যৱহাৰ কৰোঁ বা কোনো এটা বস্তু আমি অনুশীলন কৰোঁ তেতিয়া আমাৰ বস্তুবিলাক মনত থাকে আৰু কাৰ্যকৰী বা পাৰমানেণ্ট হয় আৰু যেতিয়া আমি ব্যৱহাৰ নকৰোঁ তেতিয়া সেইবিলাক মূৰ্ত হয় বা আমাৰ মনলৈ নাথাকে বা সেইটো আমাৰ কি হয় আমি এইবিলাক পাহৰি যাবলগীয়া হয় গতিকে অনুশীলন নীতির ভাগ দুটা হল ব্যবহার নীতি আর ব্যবহার নীতি ইয়ার শুধ্র অ্যান্সারটা হল অপশন নম্বর ওয়ান তারপর কুয়েশন নম্বর এইট সন্তুষ্টি আর অসন্তুষ্টির নীতি কোনটো নীতির অংশ এটা চাওক সন্তুষ্টি আর অসন্তুষ্টির নীতি কোনটো নীতির অংশ ইয়াত অপশন আছে ফলাফল নীতি দুই নম্বরত আছে প্রস্তুতি নীতি তিন নম্বর আছে অনুকরণ নীতি চার নম্বর আছে এ আর বি দুটাই ময়া লাস্ট কলো যে সন্তুষ্টি আর অসন্তুষ্টিৰ নীতি যেটু সেই নীতিটু ফলাফল নীতির এটা ভাগ আর এটা ভাগ আছে আনন্দ বা নিৰানন্দৰ নীতি গতিকে আমি ইয়াৰ যুক্ত উত্তর হব সে হব ফলাফল নীতি অৰ্থাৎ কোয়েশন নম্বর ওয়ান ইজ দ্য রাইট এন্সার এইখিন যে ফলাফল নীতিক আমি পুরস্কার বা শাস্তি নীতি বলেও কব প গতিকে ফলাফল নীতিৰ ভাগ কেইবাটাও হ'ব পাৰে আপোনালোকে কুৱেশ্যন বেলেগ বেলেগকৈ দিব পাৰে মনত ৰাখিব ফলাফল নীতিক সন্তুষ্টিৰ নীতি বা অসন্তুষ্টিৰ নীতি বুলি কয় ইয়াৰ আৰু এটা ভাগ আছে যাক পুৰস্কাৰ নীতি বা শাস্তিৰ নীতি বুলি কয় আৰু এটা ভাগ ক'ব পাৰোঁ যে ইয়াক আনন্দৰ নীতি বা নিৰানন্দৰ নীতি বুলিও কোৱা হয় গতিকে ইয়াৰ শুদ্ধ এন্সাৰটো হ'ল অপশ্যন নম্বৰ ওৱান ইজ দ্য ৰাইট এনচাৰ তাৰপিছত কুৱেশ্যন নম্বৰ নাইন পুৰস্কাৰ আৰু শাস্তি নীতি বুলি কোৱা হয় যে পুৰস্কাৰ আৰু শাস্তি নীতি বুলি কোৱা হয় অপশ্যন নম্বৰ ওৱান প্ৰস্তুতি নীতিক অপশ্যন নম্বৰ টু ফলাফল নীতিক অপশ্যন নম্বৰ থ্ৰী অনুশীলনৰ নীতি অপশ্যন নম্বৰ ফ'ৰ এটাও নহয় এতিয়া চাওক মই লাষ্ট কুৱেশ্যনবিলাকত কৈ গ'লোঁ যে পুৰস্কাৰ আৰু শাস্তি নীতি এই নীতি হল যে ফলাফল নীতির এটা ভাগ লগতে আছে সন্তুষ্টির নীতি আর কি অসন্তুষ্টিৰ নীতি আর আছে আনন্দর নীতি আর নিরানন্দর নীতি ছয়টা ভাগ ছয়টা নামেৰে আমি কব পাৰোঁ ফলাফল নীতি গতিকে ইয়ার শুদ্ধ এঞ্চাৰটো হব অপশন নম্বৰ টু ইজ দ্য রাইট এঞ্চাৰ ফলাফল নীতি অর্থাৎ লস অফ ইফেক্ট ইজ দ্য রাইট এঞ্চাৰ এতে আমি আমার লাস্ট কুয়েন কুয়েশন নাম্বার টেন পরম্পরাগত বা প্রতিবাদী লগত জড়িত পরম্পরাগত বা প্রতিবাদী লগত জড়িত পরম্পরাগত বা প্রতিবাদী যিটো অনুবন্ধনবাদ তাক আমি ইংরাজ ক্লাসিক্যাল কন্ডিশ আৰু আর এটা কন্ডিশন কন্ডিশনিং অর্থাৎ অনুবন্ধনবাদক দুটা ভাগত বাস করবো এটা হল ক্লাসিক্যাল কন্ডিশনিং আর এটা হল অপারেন্ট কন্ডিশনিং এইখানেতে কই যে ক্লাসিক্যাল কন্ডিশনি ফাডার আমি পেভ জানো অর্থাৎ পেভ ইজ দ্য ফাদার অফ ক্লাসিক্যাল কন্ডিশনিং আর অপারে কন্ডিশনি অপারে যদি কন্ডিশন সেই অপারণ কন্ডিশার আমি স্কিনারক জানো অর্থাৎ স্কিনার ইজ দ্য ফাদার অফ অপার এন্ড কন্ডিশনিং আপনাদের স্কিনত চাইছে এটা আমার কুয়েশনটা কে পরম্পগত অর্থাৎ ক্লাসিক্যাল বা প্রতিবাদী কবু ক্লাসিক্যাল পরম্পরাগত বা প্রতিবাদী লগত জড়িত ব্যক্তি এতে শুধ্র আনসার নিশ্চয় কি হব অপশন নম্বর ওয়ান ইজ দ্য রাইট এন্সার পেভ লভ টু টাচ স্কিনাৰ কাৰণ স্কিনাৰ হ'ল অপাৰেন কণ্ডিচনিঙৰ লগত জড়িত ৱাটচনটো সামগ্ৰী হেৰি কি কয় অনুমানবাদৰ লগত জড়িত কি কহলাৰ কি পেভলভ স্কিনাৰ ৱাটচন অনুমাননবাদৰ লগত জড়িত কিন্তু তেওঁ এই দুটাৰ ক্লাছিকেল বা অপাৰেণ্ট দুটাৰ ক্ষেত্ৰত তেওঁৰ এনচাৰত শুদ্ধ এন্সাৰ নহয় থৰ্নডাইক যিহেতু সংযোগবাদী গতিকে এই কুৱেশ্যনত তেওঁৰ নাম আহিব নোৱাৰে গতিকে আমি চৰ্চ কৰিব লাগে যে পেভলপ আৰু স্কিনাৰ এতিয়া পেভলপৰ হ'ল ক্লাছিকেল কণ্ডিশ্যনিং অৰ্থাৎ পৰম্পৰাগত বা প্ৰতিবাদী অনুবন্ধনবাদ আৰু অপাৰেণ্ট কণ্ডিশ্যনিং হ'ল স্কিনাৰৰ গতিকে শুদ্ধ এন্সাৰটো হ'ব কুৱেশ্যন অপশ্যন নম্বৰ ওৱান পেভলভ ইজ দ্য ৰাইট এন্সাৰ হয় গাইছ মই অহাকালি কাৰণে কারণে ইংলিশ প্ৰথম প্রথম ভিডিও আহিম আর আপনার মই ভাবু আপনার মোৰ ভিডিও চালে আপনাদের ইংলিশ প্যারাগোজির যিটো কনসেপ্ট সেই কনসেপ্ট সহজতে ক্লিয়ার হব আৰু মই অতি সহজভাবে বুজাবলৈ চেষ্টা কৰিম মই কুইশনের জড়িয়ে আপোনালোকক গোটেই কথাখিনি বুজাবলৈ চেষ্টা কৰিম গতিকে যদি মোৰ ভিডিও অল্প ভাল পাইছে আপনাদের মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আপোনালোকে আগন্তুক টেট পৰীক্ষাৰ কাৰণে মোৰ মই প্ৰদান কৰা মই প্ৰদান কৰা বা মই প্ৰস্তুত কৰা কুৱেশ্যনবিলাক আপোনালোকে চাব পাৰে গতিকে আজি এইখিনি